নমস্কাৰ ফ্ৰেণ্ড সকল, আপোনাৰ যদি এখন ই শ্ৰম কাৰ্ড আছে তেতিয়াহ'লে আপুনি আজিৰ এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, কাৰণ আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক ই শ্ৰম কাৰ্ডখন কেনেকৈ আপডেট দিব তাৰ বিষয়ে আজিৰ এই ভিডিঅ'টোত আপোনালোকক গোটেইখিনি দেখুৱাবলৈ চেষ্টা কৰিম। কাৰণ আপোনাৰ যদি ই শ্ৰম কাৰ্ডখন আছে তেতিয়াহ'লে এই কাৰ্ডখন ই কে ৱাই চি কৰিব লাগিব, আৰু ই কে ৱাই চি যদি নকৰে হয়তো আপুনি চৰকাৰী সুবিধা নাপাবও পাৰে। গতিকে ই কে ৱাই চি আপোনালোকে কেনেধৰণে কৰিব সেইখিনি ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱাম। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব। আৰু ফ্ৰেণ্ডসকল, মোৰ ভিডিঅ'ৰ ডিচক্ৰিপশ্যনত তাত লিংক আছে, লিংকটোত ক্লিক কৰাৰ পাছত এইটো পেজ পাব, আৰু এইটো পেজত আপোনালোকে ইয়াত তলত দেখিছে ৰেজিষ্ট্ৰেশ্যন ইজ টোটেল ফ্ৰী। আপোনালোকে যদি ই শ্ৰম কাৰ্ড এতিয়ালৈকে বনোৱা নাই তেতিয়াহ'লে আপোনালোকে এই প্ৰথম অপশ্যনটোত ক্লিক কৰিও আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে, মানে ই শ্ৰম কাৰ্ড এখন বনাব পাৰে। আৰু যদি কেনেকৈ বনায় সেইখিনি নাজানে তেতিয়াহ'লে মোৰ ভিডিঅ' ডিচক্ৰিপশ্যনত এটা লিংক দিম, আৰু সেই লিংকটোত গৈ আপোনালোকে মোৰ ভিডিঅ'টো চালে আপোনালোকে কিদৰে আপোনালোকে ই শ্ৰম কাৰ্ড এখন বনাব সেইখিনি গোটেইখিনি ইয়াত তাত দেখুওৱা আছে, তাত চাই লৈ আপোনালোকে ই শ্ৰম কাৰ্ডখন যদি বনোৱা নাই তেতিয়াহ'লে বনাই ল'ব পাৰিব। তাৰপাছত ইয়াৰ তলতে আছে অলৰেডি ৰেজিষ্টাৰ আৰু তলত আছে আপডেট। এতিয়া আপোনাৰ যদি আপোনাৰ ই শ্ৰম কাৰ্ডখনত কিবা ভুল হৈ আছে তেতিয়াহ'লে শুদ্ধ যদি কৰিবলগীয়া আছে তেতিয়াহ'লে আপোনালোকে এই আপডেট অপশ্যনটোত ক্লিক কৰিব লাগিব, আৰু ইয়াৰ কাৰণেও এটা ভিডিঅ' আছে মোৰ ভিডিঅ' ডিচক্ৰিপশ্যনত, আপোনালোকে গৈ চাই ল'ব যে আপোনাৰ যদি কিবা ই শ্ৰম কাৰ্ডখনত ভুল আছে এই ভুলখিনি কেনেকৈ শুদ্ধ কৰিব তাৰ কাৰণে এটা ভিডিঅ' আছে, গতিকে তাত চাইও আপোনালোকে সেইখিনি শুদ্ধ কৰি ল'ব পাৰিব। দুই নম্বৰ আছে ফৰ পেঞ্চন অফ 3000 পাৰ মান্থ, আৰু এইটো মানধন আঁচনিৰ সহায়ত এই পেঞ্চনটো লাভ কৰিব পাৰি। মান্থলি 3000 টকাকৈ পেঞ্চন ল'ব বিচাৰে তেতিয়াহ'লে আপোনালোকে এই মানধন আঁচনিত এপ্লাই কৰিব লাগিব, আৰু এপ্লাই কেনেকৈ কৰে সেইটো যদি আপোনালোকে ভিডিঅ' বিচাৰে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰিব, মই আপোনালোকক দেখুৱাই দিম যে এই মানধন আঁচনিত কেনেকৈ এপ্লাই কৰি মান্থলি 3000 টকাকৈ পেঞ্চন হিচাপে লাভ কৰিব পাৰি। আৰু তলত আছে এতিয়ালৈকে ইমানখিনি মানুহ, ইয়াত সংখ্যাকেইটা যে দেখিছে ইমানখিনি মানুহে মানে ই শ্ৰম কাৰ্ড বনাইছে। এতিয়া কথাটো হ'ল আপোনালোকে ই কে ৱাই চি কেনেকৈ কৰিব। ই কে ৱাই চি কৰিব লাগিলে এই আপডেটত এবাৰ ক্লিক কৰি দিব, ক্লিক কৰি দিয়াৰ পাছত আপোনালোকে এইটো পেজ পাব, এনেকুৱা ধৰণে দেখিবলৈ পাব, কিন্তু আপোনালোকে ইয়াত একো কৰিব নালাগে। এই লেফ্ট চাইডে এইটো থ্ৰী ডট দেখিছে, এই থ্ৰী ডটত আপোনালোকে ক্লিক কৰিব, ক্লিক কৰি দিয়াৰ লগে লগে এইকেইটা অপশ্যন দেখিবলৈ পাব। আৰু যিটো তিনি নম্বৰ আছে অলৰেডি ৰেজিষ্টাৰ, আপোনালোকে কাষৰ এই অলৰেডি ৰেজিষ্টাৰৰ কাষত যিটো এৰ' আছে এই এৰ'টোত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে ইয়াত দুই নম্বৰ এক নম্বৰ দেখিছে আপডেট ই কে ৱাই চি, আপোনালোকে এই ঘৰটোত ক্লিক কৰিব, আৰু তাত ক্লিক কৰাৰ লগে লগে এইটো পেজ আহিব, আৰু এইটো পেজত আপোনালোকে ইয়াত দেখিছে আধাৰ লিংক মোবাইল নাম্বাৰ ইজ প্ৰিফাৰ্ড। এতিয়া যিটো আপোনালোকে যিখন আধাৰ কাৰ্ডেদি আপোনালোকে ই শ্ৰম কাৰ্ড বনাইছে সেই আধাৰ কাৰ্ডখনত লিংক থকা মোবাইল নম্বৰটো ইয়াত দিব লাগিব, আৰু দুই নম্বৰ ঘৰটোত এই কেপচা কোডটো ইয়াত দিব লাগিব, এইটো যিটো কেপচা কোড দেখিছে এইটো এইটো ঘৰত দিব লাগিব, দি এই যিটো চেণ্ড অ' টি পি আছে এই চেণ্ড অ' টি পিত ক্লিক কৰিব লাগিব। গতিকে মই এইখিনি কৰি লওঁ, এই নেক্সট পেজটো এনেকুৱা ধৰণৰ হ'ব, আৰু ইয়াত তলত আপোনালোকে দেখিছে আপডেট ই কে ৱাই চি, ইয়াত আধাৰ নম্বৰটো দিব লাগিব, আৰু আধাৰ নম্বৰটো দি আপোনালোকে এই অ' টি পি যে আছে এই অ' টি পি বক্সটোত টিক মাৰ্ক বহুৱাব লাগিব। গতিকে মই এইখিনি কৰি লওঁ, মই এই আধাৰ নম্বৰটো বহালোঁ, আধাৰ নম্বৰটো বহাই অ' টি পিত ঘৰটোত টিক মাৰ্ক বহুৱালোঁ, আৰু এতিয়া এই যিটো কেপচা কোড দেখিছে এই কেপচা কোডটো এই ঘৰটোত এণ্টাৰ কৰিব লাগিব, এণ্টাৰ কৰি এই ছাবমিটত ক্লিক কৰিব লাগিব, আৰু ছাবমিটত ক্লিক কৰাৰ পাছত পুনৰ এই মোবাইল নম্বৰটো যিটো ৰেজিষ্টাৰ মোবাইল নম্বৰ আছে সেই মোবাইল নম্বৰটোত পুনৰ এটা অ' টি পি আহিব, আৰু অ' টি পিটো এই ঘৰটোত এণ্টাৰ কৰিব লাগিব। গতিকে মই এইটো ঘৰত এণ্টাৰ কৰোঁ, আৰু এই অ' টি পিটো এণ্টাৰ কৰি এই তলত যে দেখিছে ভেলিডেট, ভেলিডেট অপশ্যনত ক্লিক কৰি দিলে হ'ল, আৰু ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ডিটেইলখিনি দেখিবলৈ পাব, আৰু একেবাৰে তললৈ আহিব, তললৈ আহি এই যে আছে আপডেট ই কে ৱাই চি ইনফৰ্মেশ্যন আপোনালোকে ইয়াত ক্লিক কৰি দিব। গতিকে ফ্ৰেণ্ডসকল, আপোনালোকে নিশ্চয় বুজি পালে ই কে ৱাই চি কেনেকৈ কৰিব পাৰি, আৰু এইখিনি কাম কৰোঁতে বেছি সময় নালাগে, আৰু যিহেতু আপুনি এখন ই শ্ৰম কাৰ্ড বনাইছে আৰু ই শ্ৰম কাৰ্ড আৰু ই শ্ৰম কাৰ্ডখন বনোৱাৰ পাছত যদি আপুনি এই সৰু কামটো নকৰে হয়তো আপুনি কেতিয়াবা আপোনাৰ এনেকুৱা ই শ্ৰম কাৰ্ডৰ সুবিধা আহিলে সেই সুবিধাখিনি ল'ব নোৱাৰিবও পাৰে। গতিকে আপোনালোকে এইখিনি ভালদৰে ভিডিঅ'টো চাই আপোনালোকে এই কামখিনি কৰি ল'ব। গতিকে ফ্ৰেণ্ডসকল, ভিডিঅ'টো এইখিনি, আৰু ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলত যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব।